মৰমৰ দশম শ্ৰেণীৰ শিক্ষাৰ্থীসকল, তোমালোকৰ বিজ্ঞান পাঠ্যপুথিৰ বংশগতি আৰু ক্ৰমবিকাশ পাঠ্যৰ মেণ্ডেলৰ এক সংকৰণ আৰু দ্বি সংকৰণ পৰীক্ষাৰ সম্পৰ্কে ক'বলৈ ওলাইছো। বিষয়বস্তুটি আৰম্ভ কৰাৰ পূৰ্বে বংশগতিনো কাক বোলে বা জিননো কি সেয়া জানি লওঁ আহা। বংশগতি যি প্ৰক্ৰিয়াৰে পিতৃ মাতৃৰ বৈশিষ্ট্যসমূহ সতি সন্ততিলৈ সঞ্চাৰণ হয় তাকে বংশগতি বোলে। অৰ্থাৎ এটা জনৰ পৰা পৰৱৰ্তীজনলৈ বংশধাৰা সঞ্চাৰণ হোৱাকে বংশগতি বোলে। জিন হৈছে বংশগতিৰ কাৰক। সকলো জীৱৰে একো একোটা দৈহিক লক্ষণ প্ৰকাশৰ বাবে একোযোৰকৈ বা দুটা কাৰক থাকে। আধুনিক বংশগতিবিদ্যাত এনে কাৰকক জিন বোলে। জীৱটোৱে এই কাৰকযোৰৰ বা জিনযোৰৰ এটা পিতৃৰ পৰা পুংজনন কোষৰ যোগেদি আৰু আনটো মাতৃৰ পৰা স্ত্ৰীজনন কোষৰ যোগেদি লাভ কৰে। মেণ্ডেলৰ এক সংকৰণ পৰীক্ষা। অষ্ট্ৰিয়াৰ্গেকৰ জোহান মেণ্ডেলে মটৰ মাহৰ ওপৰত বংশগতিৰ পৰীক্ষা চলাই সফলতা লাভ কৰে। মেণ্ডেলে তেখেতৰ পৰীক্ষামূলক অধ্যয়নত মটৰ মাহ গছত দেখা পোৱা কেইবাটাও বিপৰীতধৰ্মী চৰিত্ৰ যেনে ঘূৰণীয়া সুতুৰা বীজ, সেউজীয়া হালধীয়া বীজ, বগা বেঙুনীয়া ফুল, ওখ চাপৰ কাণ্ড আদিৰ চৰিত্ৰসমূহক আওতালৈ আনিছিল। ইয়াৰে এযোৰ এলিলৰ লক্ষণ লৈ কৰা পৰীক্ষাক এক সংকৰণ পৰীক্ষা বোলে। মেণ্ডেলে তেখেতৰ এক সংকৰণ পৰীক্ষাৰ বাবে এযোৰ বিপৰীতধৰ্মী চৰিত্ৰ ওখ আৰু চাপৰ নিৰ্বাচন কৰিছিল। এনে সংগম পৰীক্ষাত বংশটোৰ পৰিচয় ৰাখিবৰ কাৰণে প্ৰত্যেকজনৰে পৃথকভাৱে নামকৰণ কৰা হৈছিল। প্ৰথম যি দুজোপা গছ লৈ সংগম কৰিছিল সেই গছক পিতৃজনো বা পিওৱানজনো আৰু ইহঁতৰ মাজত ইতৰ পৰাগযোগৰ পৰা উৎপন্ন হোৱা গছবোৰক প্ৰথম অপত্যজনো বা এফ1জনো আকৌ এফ1জনৰ স্বপৰাগযোগতাই উৎপন্ন হোৱা গছবোৰক দ্বিতীয় অপত্যজনো বা এফ2জনো হিচাপে নামকৰণ কৰা হৈছিল। পৰীক্ষাটোত বিশুদ্ধ ওখ মটৰ মাহ গছ বুজাবলৈ কেপিটেল টি, শংকৰ ওখ বুজাবলৈ কেপিটেল টি স্মল টি আৰু বিশুদ্ধ চাপৰ বুজাবলৈ স্মল টি ব্যৱহাৰ কৰা হয়। এক সংকৰণ পৰীক্ষাত তেখেতে প্ৰথমে পি1জনত বিশুদ্ধ ওখ আৰু বিশুদ্ধ চাপৰ গছৰ মাজত ইতৰ পৰাগযোগ ঘটাই লক্ষণ দুটাই কেনেকৈ বংশগতি লাভ কৰে চাইছিল। তেওঁ দেখিছিল যে এই পৰাগণৰ পৰা উৎপন্ন হোৱা বীজবোৰ সিঁচি যিবোৰ গছ পোৱা গৈছিল এই আটাইবোৰ গছেই অৰ্থাৎ এফ1জনৰ আটাইবোৰ গছেই শংকৰ ওখ আছিল। দেখা গ'ল যে কোনো এক বিশেষ চাৰিত্ৰিক বৈশিষ্ট্যৰ বাবে এযোৰ বিপৰীতধৰ্মী লক্ষণ বিশিষ্ট মটৰ মাহৰ মাজত যদি সংগম ঘটোৱা হয় তেন্তে এফ1জনৰ বিপৰীত লক্ষণ দুটাৰ এটাহে প্ৰকাশ পায়, আনটো লক্ষণ প্ৰকাশ নাপায়। এই প্ৰকাশ পোৱা লক্ষণটোক প্ৰভাৱী আৰু প্ৰকাশ নোপোৱা লক্ষণটোক পৰাহত লক্ষণ বোলে। ইয়াৰ পিছত তেওঁ এফ1জনৰ শংকৰ ওখ গছবিলাকৰ মাজত আকৌ স্বপৰাগযোগ ঘটাই এফ2জনত ওখ আৰু চাপৰ এই দুই ধৰণৰ গছ দেখিবলৈ পাইছিল। দ্বিতীয় অপত্যজনো অৰ্থাৎ এফ2জনৰ মটৰ মাহ গছৰ মুঠ সংখ্যাৰ 3/4 অৰ্থাৎ 75% ওখ আৰু 1/4 অৰ্থাৎ 25% চাপৰ গছ পোৱা গ'ল। গতিকে দ্বিতীয় অপত্যজনত ওখ আৰু চাপৰ গছৰ ব্যক্তৰূপৰ অনুপাতটো হৈছে 3:1। আনহাতে যিহেতু এইজনৰ গছবিলাকৰ 25% বিশুদ্ধ ওখ, 50% শংকৰ ওখ আৰু 25% বিশুদ্ধ চাপৰ, সেইবাবে ইয়াৰ জিনীয় ৰূপৰ অনুপাতটো হৈছে 1:2:1। গতিকে সংকৰণ পৰীক্ষাত সৃষ্টি হোৱা প্ৰথম অপত্যজনৰ দেহত বিপৰীতধৰ্মী কাৰকযোৰ একত্ৰিত হৈ থাকিলেও এইবোৰ কেতিয়াও মিহলি হৈ নাযায়, কাৰণ জননকোষ গঠনৰ সময়ত ইহঁতে পৰস্পৰে পৃথক হৈ ভিন ভিন জননকোষত প্ৰৱেশ কৰে। মেণ্ডেলৰ দ্বি সংকৰণ পৰীক্ষা। মেণ্ডেলে তেখেতৰ দ্বি সংকৰণ পৰীক্ষাত মটৰ মাহ গছৰ দুযোৰ বিপৰীতধৰ্মী চৰিত্ৰ বিশুদ্ধ ঘূৰণীয়া সেউজীয়া লক্ষণ বিশিষ্ট বীজযুক্ত এজোপা গছৰ লগত সুতুৰা হালধীয়া লক্ষণ বিশিষ্ট আন এজোপা গছৰ মাজত সংকৰণ পৰীক্ষা কৰিছিল।
এই পরীক্ষার ফলত পোৱা প্ৰথম অফত্যজনু অৰ্থাৎ F1 জনুৰ আটাইবোৰ বছৰৰ ব্যক্তৰূপ আছিল ঘূৰণীয়া হালধীয়া লক্ষণ বিশিষ্ট, অৰ্থাৎ বীজৰ হালধীয়া বৰণ আৰু ঘূৰণীয়া আকৃতিৰ লক্ষণ দুটাৰ কাৰক প্ৰভাৱী আৰু সেউজীয়া বৰণ আৰু খুতুৰা আকৃতিৰ লক্ষণ দুটাৰ কাৰক অপ্ৰভাৱী। F1 জনুৰ দ্বি সংকৰণৰ গছবোৰৰ স্বপৰাগযোগ হ'বলৈ দিয়াত তেওঁ দ্বিতীয় অপত্যজনু অৰ্থাৎ F2 জনুৰ চাৰি প্ৰকাৰৰ গছ দেখা পাইছিল আৰু সেই গছকেইবিধ হৈছিল ঘূৰণীয়া হালধীয়া, ঘূৰণীয়া সেউজীয়া, খুতুৰা হালধীয়া আৰু খুতুৰা সেউজীয়া বীজৰ উদ্ভিদ। F2 জনুত ঘূৰণীয়া হালধীয়া, ঘূৰণীয়া সেউজীয়া, খুতুৰা হালধীয়া আৰু খুতুৰা সেউজীয়া বীজৰ মটৰমাৰ গছৰ ব্যক্তৰূপৰ অনুপাতটো আছিল 9:3:3:1। মেণ্ডেলে তেখেতৰ দ্বি সংকৰণ পৰীক্ষাৰ যোগেদি প্ৰমাণ কৰে যে কোনো জীৱৰ দুযোৰ বা ততোধিক বিপৰীতধৰ্মী লক্ষণৰ বাবে সংকৰণ ঘটালে প্ৰথম অপত্যজনত সেই লক্ষণৰ কাৰকবোৰ একত্ৰিত হৈ থাকিলেও পিছৰজনত এযোৰ কাৰকৰ পৃথকীকৰণ আনযোৰ কাৰকৰ ওপৰত নিৰ্ভৰশীল নহয়, অৰ্থাৎ এই কাৰকবোৰ স্বাধীনভাৱে যিকোনো বিপৰীত কাৰকৰ লগত সম্ভাৱ্য সকলো প্ৰকাৰে সঞ্চাৰিত হয়।